রূপহী রঙে দই কতে নুয়া সারই বুকুতে বান্ধি লই মৰমৰ সজালৈ বাপ্পা ঐ অ বাকেল্লা গতাই এই লেংপা বস্তি গতাই কাইমৰ হাৰাহান হৈছি কিবা হয় এবাৰ 120 টাকাকে বেচবা লাগব এই ধুমা পিকো দেখা নাই তাই বা কুক বাগেছি তাই চাং ৰ মই পিৰ অলপ কাম বন নাই ৰাতি পুৱাৰ পৰা বাপ্পা ও তাই গুচি ঘুৰবা লাগব কক বাগেছি আজি বা কত পুখুৰীত গা ধুবা গেছি পকিয়াবোৰ পুখুৰীতে গা ধুবা গেছি না আমাৰ পুখুৰীতে গা ধুছি কবাতো নৰো আই জাংৰা তাই চাই কিনে মাৰবা লাগব মা পিবলে আর সুইমিং পুল হাজো কত গা যাইছি তাই ঘরতে হাজা লাখ না পুখুৰীৰ পাৰতে হাজা লাগবা আৰু পাৰি যাত আৰু পচা আলু আহে না নাহেবা কবা নৰু তাই উঠা দেই না নেদেবা সুইমিং পুলটোত মোক তাৰে চেক্ৰেটাৰী কৰিম বুলি কৈছি কিন্তু কিবা কৰে তাইৰ যিহে দন্দুৰি উঠা দিলি ভাল আছিল পাৰি যাত আৰু পচা আলু গম পাইছো কাষকে যাবা নেব তাইৰ আৰু যিহে লেবেল মায়াক ডাংকাত নাহি কাৰণে তাইও ডাংকাত মস্ত জাংৰ চক বেটা হাত টাকা লাগি সুইমিং পুল হাজাইছি না হাজার নাই চাই হৰো কিজন পুখুৰীৰ পাৰতো বাৰবাৰে আৰু ঘৰতে জাঙে এটা হাত টাকা লাগি ठंडा ठंडा पानी से नहीं खाएंगे ठंडा ठंडा पानी नहीं खाएंगे মতা আজি বহুত ভাল লাগব ৰ এটা সুইমিং পুল হাদাম না বঢ়িয়া লাগব কথা হয় ধুমা আপনি কি ন করবার সাইকেল থালি তুলে কিনে বাপ্পা ও তার কাম না সাইকেল রাতিপুৱাই ওমাই ৰে থালিটো আমি সুইমিং পুল হাদাম তা কথা আজি সুইমিং পুলত গাধি কি মজা লাগে গৰমৰ দিন না বহুত ভাল লাগে কিছুমানে একুলেন যায় কবাৰ কিবা পাৰ্কত যায় আমি এতে থালিতে হেৰি কৰিম যা সুইমিং পুল কৰিম যা এতে কথা ইনকে হাতুৰি গাধিম যা ৰবি কথা ৰগেদি উনো আইব কিনো সুইমিং পুলে বাপ্পা আমি গলাখান বুজি নাপাং সুইমিং পুল কি মুমিং পুল কি বাপ্পা ও তাই গুৱাহাটী লেভেল দিবা ইচ্ছা তই হ্যাঁ কি বুজি নাপাং বুলি কয় মাই সুইমিং পুল এই গা ধুৱে পুখুৰীৰ দৰে বহুত ভাল লাগে নীলা নীলা পানী থাকে কি ভাল লাগে বাচ্চা গা ধুই পথাৰত ধুল এই ধান কাটি ঘাঁহ বেচি এই ভুই ৰুৱে মানুহবিলাকে মৰবা ধৰছি তই আৰু ঘৰত থাকি থালিটোত গোটেই পানী লৈ কিনে কিবা সুইমিং পুল না কি মুইমিং পুল কৰিবা লাগছা দেখোন না তোক দি আইছো আস্তি থালিত দিয়া গা ধুলি সুইমিং পুল বুলি ক'ব সেইটো কথা তই নাজনা নেকি তাক লগি বুঢ়া হলি দেখোন তাক লগি নাজনাই কথা মুখে মুখে উত্তৰ নিদিবি ভালক ভালক কৈছো ভালকে থাকবি কিন্তু নহলি ঠক না মাৰি মুখ ভাঙবাৰ আনকে মাই ইয়াতে কি ধুনীয়া কেনেকে বহি লওঁ ইয়াতে পানী দিম পাই পেলাই কি ভাল লাগব এনেকে ডবৰি গতাই এনেকে হাতুৰি থাকি এনেকে থাকিম যা বহুত ভাল লাগব যা বাচ্চা আজি দে থাকতে এই লগৰ ইয়াকে তাকো মাতবি অলপ ঠাণ্ডা গৰমৰ দিনত ঠাণ্ডা পানী অলপ ভাল লাগে দে তই গা ধুই কিনে আহিবি বেছি টাইম নকৰবি কিন্তু আধা ঘন্টা 1 ঘন্টাত আহিবি তই লাগিলে বুকুতে জুই তাগে তই আছিলি কলিজাতে হুই ও পচা আলু তাতে গেছা ভালা লৈছা তাতে বুলে ধুমা পিয়ান সুইমিং পুল হাজো এ তই নাজানি কি ও ৰতে মই নামি আগো চাইয়ে দে নাম ৰ ও ধুমাপি সুইমিং পুল বনাইছি মই দেখো গমে পোৱা নাই মই গাছৰ ওপৰত উঠি আহিছো তই গম পা নাই নেকি অ তাই বা আৰু সুইমিং পুলত কেই টাকা পইচা লৈ গম নাপাং তাই আৰু মাথাত দহছি না অলপ তাই মস্ত মাথাত দ এনেই তাই পাগালা বস্তু যিহে পাগালা কি জানো উৎফা নেদব হয় না দুক জাং জু চাই হাতক লগি একবাৰ বল কি জানো পুখুৰী পাৰতে হাজাইছি না তাহাৰ ঘৰত গেলে মাকে খেতে না জসু পুখুৰী পাৰক লগিয়া যাং বল ধুনীয়া আৰু পছালো ধুনীয়া কক যা আমি ভাত খাবা যাম এখানিমান বাৰ কি তক লগত দিবা লাগে নেকি আমি ধুমাপি হাতকে সুইমিং পুলত যাং যাদিন তই পইচা দিবা লাগব কিন্তু এনে আমি তোক উঠা নেদাং আৰু ধুমাপি আমাৰ এনে উঠা নেদে আমাৰ দুক দিবা পাৰে আমি দিও লগত না সৰুৰ পৰা তাই লগ হৈছো তই পইচা দিবা লাগব দিবি না পইচা তিতা হলি যাবা পাৰবি কিন্তু পইচাটো আমাক নহয় ধুমাপিক দিবা লাগব আমাক দিলে আৰু তাই যিহে বস্তু চুলিত ধৰি দগৰি মাৰিব গোটে আমাৰ লগত লগ হব পাৰবি আগে ধুমাপিক খুদবা যাবা লাগব যাং যতু তক লৈ যাং কিবা কৰে তাই যাও মাইটো গেলে ইতা এই হাগবানিয়া বাল্টিংটো ক'ত পাইছি বিচিৰি পুৰু ৰ এতে পানী ঢালবা লাগব না খুব ভাল লাগব ৰবিলো ইমান দেৰি কৰলা ইতাক লগি আহি নাপালা তখন বাপ্পাও বতাই দিম ৰ হাসি এই মকা বাল্টিংটো ক'ত বা থৈছো ভালকে চাং ৰ জংগলৰ মাজতে থৈছো নেকি পাইছো বহুত ভাল লাগব কথা ইতা পানী আনবা মই একলা কষ্ট কৰি মৰবা লাগব ৰঙিলি এখন পচা আলু নাই দিতা আকৌ পানী আনবা দিবা পাৰলো মই নিজে আনোতে পানী দেখিলে ভেটা খালে নিজৰ আৰে পানী তাক বাইৰৰ কথা পৰি মৰলো মই কথাই মোৰ সুইমিং পুল একদম ৰেডি হৈ গৈছি সুইমিং পুল ৰেডি হোৱাৰ পিছত যদি ৰঙিলি শুন আহি পায় তাহাঁতক একদম গাড়ী নাথাকে চাবি লাগে বাপ্পা ঐ ভাগাৰ লাগি গৈছে কি কৰিম থৈ দেং ৰঙিলি শুন আহি দিয়া তেনে ডাং মই বহুৰা ইয়াৰ আগবঢ়াবাতো বহুৰা কি ভাল লাগব তাই ৰঙিলি শুন আহি দিয়া হয় বঢ়িয়া একদম কি বঢ়িয়া একদম
সেইখান হচ্ছে কথাই একলেন পারখান হচ্ছে আজলু হে পানি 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 আজলু হে পানি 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 आता अंडा पी दिया वो तो मेरी की तो किस्मती हो गई तेरी बात नहीं है बात न माने तू है पानी पानी বাপি আমাক উঠা নেদা নেকি বাপ পকৰ পৰা আহি ভুতুং জল্লি তেতিয়া পৰা কতে পানী খানি আনাৰ কাৰণে কাকো মানুহ বিচি নাপাং আছে কাকো বইবা তই বানা দাং মই গাধু মাকলা কি ধুনীয়া কিয় অলপমান দিম কি হব আৰু তক কৈছো তই পইচা আনছা আনা নাই তই পইচা টিকট কটবা লাগব তই গাধুবা লাগলি তেতিয়া কতে ভাল লাগব মই আনিছো পইচা দিনা দিবি খাই কিমান পইচা আনছা পিছত ধৰে দিবা লাগব বাকি কে দিবি একবাৰ একবাৰ হেউত ফাদি ও মাপি আৰু এটা নতুন আপি বুলি আইব সুইমিং পুলত কার ঘর রাপিয়া নাচলো মোৰ যা মাতে লেগে পাছালো দে যাং দেম তো কথাই নতুন নতুন সদস্য লৈ আহাৰ সুইমিং পুলত জানে পানী কেদি দিয়াৰ কাৰণে মানুহ নাপা এতিয়া হলে লৈ আহিছা কথা মই কি জানো ৰাস্তাই দি আহি থাকাতে তাই মোক মাতছি তাকে তো আহি লগ দেচোন নিচান তাৰে আগতে তো উঠি ৰ তই কিন্তু একবাৰে উঠা দিম গম পাইছা না তই হাজাৰ খাজ বন্ধু হ'ব পাৰা পানী আনাৰ টাইমতে কষ্ট পায় কাই কিমান হেৰি কৰে কথা ও ধুমা পি আনছো দে কিন্তু আগবাৰ পাৰিবি মোক কিন্তু দুবাৰ পাৰিবি হ'ব দে তই আনবা জ্বৰ হৈ কথা আৰু একবাৰ দিব না ভাল লাগব দে তই একবাৰ আগতে তই উঠি ল দে আনবা কিন্তু মই উঠিম দে লাষ্টত যাই পাম দে কথা কথা ওর মিলি কেনা লাগছি বা বঢ়িয়া লাগছি উতলা হাবানি হান পাই দে তাও তালা ঠাণ্ডা পানী হান পায় ও মস্ত লাগছি দে কষ্ট করে খুব ভাল লাগে না দে তোর এটা হইছি দে তাক উঠা দি আর দিন লাস্ট টাইম দে আর সাল দি সবই ঠান্ডাতে একদম গলি যাব ভরি খা ওই ঠান্ডা বা কেনা লাগছি কি বঢ়িয়া লাগছি বাস তাহলে উঠা দিছুয়ে একবারে হ'ব দে তা 10 মিনিট মান হলে তোর উঠা দে হ'ব দে মই নতুন আপি তুই উঠা দেম দে দে গলি ধানো তা কসে দিছি কসে নিছি দে বাপ্পা এইবিলাক হাত ধৰি কসে নিছি গোটা ঠাণ্ডাতে গোটা তাত কই তা গোটা চাই থাক ময়ো উঠো দে দে তই কি ভাল লাগে গোটা লাষ্টত যাই পাম দে দে হ'ব দে কি ঠাণ্ডা এই পানী খেদি ইমান ধুনীয়া পুখুৰী পানী গোটা ঠাণ্ডা হৈ আছে বৰাবৰ গোটা ভাল লাগব গোটা ঠাণ্ডাই না গোটা তাতে একে একবাৰ গোটা দে উঠি দে উঠু দে নতুন আপি বা তুমি নকৰি বা কি ভাল লাগছি ভাল লাগছি না কালি আৰু বানাম দে আমি